बहुत गरम। तो व्हाट इज अप गाइस, होप यू हैव अ ग्रेट ग्रेट डे। आई एम हियर टू मेक योर डे, आई एम हियर टू मेक यू स्माइल। तो एटो होल से मोबाइल तो जेतु वीडियो अलग आगते आपन लगे देखिले। तो खुली देखाउ ना ओधर एतो टन टन। तो एटो होल से अबे एटो, तो एटो होल से मोबाइल तो যিটো ভিডিও আপোনালোকে দেখিলে। তো ভিডিওটো যদি ভাল পাইছে তেনেহ'লে লাইক কৰিব, ছাবস্ক্রাইব কৰিব আৰু নতুন বুলি সাপোর্ট কৰিব। আৰু কোনখিনি পাৰ্ট ভাল লাগিছে সেইখিনি কমেন্ট ছেকশ্যনত জনাব। আৰু এই ভিডিওটো কোনো স্পন্সৰ ভিডিও নহয়, এই ভিডিওটো মই এটা কাৰণে বনালোঁ কাৰণ এই কেমেৰাটো মই ইমান ভাল পালোঁ। ইয়াতে কিছুমান ফিচাৰ্ছ আছে, লগতে 48 মেগাপিক্সেলৰ কেমেৰা। আৰু ভিডিঅ' কেমেৰা কৰিবলৈ গ'লে ইয়াতে এটা অপশ্যন আছে, ইউ কেন টাৰ্ণ অন দ্য ষ্টেবিলাইজ মোড আৰু এটা ষ্টেবল ফুটেজ ল'ব পাৰে, য'ত আপোনালোকে দেখা পাইছে যে মই দৌৰি গৈছিলোঁ আৰু গছৰ তাহে উঠি ফুৰিছিলোঁ। তো তেনেকুৱা ভিডিঅ' আপোনালোকে কৰিব পাৰে। আৰু চিনেমেটিক ভিডিঅ'ৰ কাৰণে আৰু যিবিলাক বিগিনাৰ সিহঁতে যদি ষ্টাৰ্ট কৰিম বুলি ভাবিছে তেনেহ'লে এই মোবাইলটো ল'ব পাৰে। বেছি নকওঁ, যিটো ভিডিঅ' কৰিলোঁ সেইটো চাই ল'ব আৰু ইয়াৰ যিবিলাক কোৱালিটি সেইটো নিশ্চয় দেখা পাব সেই ভিডিঅ'টোত গৈ পেলাই কেনেকুৱা হৈছে কেনেকুৱা নাই হোৱা সেইটো জনাব। যদি ভুল হৈছে তেনেহ'লে ক'ব। যদিহে আপুনি বিগিনাৰ হিচাপে ষ্টাৰ্ট কৰিম বুলি ভাবিছে তেনেহ'লে আপুনি কোনো গিম্বল লোৱাৰ প্ৰয়োজন নাই, এই মোবাইলটোৱে যথেষ্ট, ইয়াতে ষ্টেবিলাইজত ল'ব পাৰে। তো ছাপৰ্ট কৰক আৰু মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰক পাৰিলে আৰু ছাবস্ক্ৰাইব কৰক। জয় অসম।